এই ভিডিওটো এইখিনি চাই আপোনালোকে অলপো নাভাবিব যে মই এইখিনি প্লেনিং কৰি কৰা ৰেকৰ্ডিং। আচলতে এইখিনি প্লেনিং কৰি কৰা ৰেকৰ্ডিং নহয়, মই আছিলোঁ, জন্মাষ্টমী আছে, আজি ৰাতিপুৱা অকণমান ঘৰুৱা কিবাকিবি কামত ব্যস্ত হৈ আছিলোঁ আৰু প্ৰিয়াৰ গাটো বেয়া হৈ আছিলে। হঠাতে ৰুমত আহি দেখিলোঁ যে বাবুৱে এনেদৰে বায়েকক সেৱা শুশ্ৰূষা কৰি আছে, জলপতি দি আছে, আৰু দেখি মনটো ভালো লাগিলে আৰু মই কি কৰোঁ লগে লগে এইখিনি অকণমান ৰেকৰ্ডিং কৰি থৈ দিছিলোঁ। গুড মৰ্ণিং, নমস্কাৰ, মই কাবেৰী। আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনালোঁ মোৰ ইউটিউব চেনেল কাবেৰীজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ। দুয়োটা শুই আছে আৰু শুই এইকাৰণে আছে, এনেই শুই থকা নাই, দুয়োৰে ভীষণ জ্বৰ। প্ৰথমতে প্ৰিয়াৰ হ'ল জ্বৰ যোৱাকালিৰ পৰা, আৰু আজি জন্মাষ্টমীও হয়। জন্মাষ্টমী বুলি বিশেষ একোৱে কৰিব পৰা নাই, ভগৱানৰ ওচৰত মানে চাকি ধূপে জ্বলোৱা হৈছে, বাকী জন্মাষ্টমী একো কৰিবই পৰা নাই। প্ৰথমতে প্ৰিয়াৰ জ্বৰ হ'ল, প্ৰিয়াৰ জ্বৰ হওঁতে ই বাবুৱে তাইক জলপতি চলপতি দিলে। তাৰপিছত এতিয়া অলপ এঘণ্টামানৰ পৰা দেখিছোঁ ইয়াৰো জ্বৰ, ইয়াৰো পূৰা গাটো গৰম হৈ আছে, আৰু এইফালে তাইতো জ্বৰ হৈয়ে আছে যোৱাকালিৰ পৰা, আৰু পূৰা টোপনি এতিয়া, মুখ চুখ গাল মুখ ৰঙা হৈছে। আৰু এনেকৈ সি শুই থকা ভিতৰ ল'ৰা নহয়, দিনৰ সময়ত সি নুশুৱে, কিন্তু এতিয়া উপায় নাই, মানে তাৰ গাটো ইমান বেয়া সি শুই গৈছে। আৰু লগতে আজি জন্মাষ্টমী, যিহেতু জন্মাষ্টমীৰ মানে কি, আৰু এতিয়া প্ৰিয়াৰ জ্বৰটো অলপ আগতে চেক কৰিছোঁ, প্ৰিয়াৰ জ্বৰ প্ৰায় মানে 103 আছে, আৰু ইয়াৰ বৰ্তমান 101 হৈ আছে। আৰু প্ৰিয়াক ঔষধ খোৱা গৈছে, ঔষধ খোৱাৰ পিছত আকৌ যোৱা ৰাতি তাইক ঔষধ খোৱা গ'ল, টেবলেট খোৱাৰ পিছত অলপ জ্বৰটো কমিলে, তাৰপিছত ৰাতিপুৱা আকৌ জ্বৰ উঠিলে, তাৰপিছত চোৱা গ'ল কিমান আছে, জ্বৰ আছে 103, তাৰপিছত আকৌ ঔষধ খোৱা গৈছে, ঔষধ খোৱাৰ পিছতো এতিয়াও কমা নাই, জ্বৰটো আছে, আৰু যদি বেছি হৈ যায় তেতিয়াহ'লে ডক্টৰৰ ওচৰতো নিব লাগিব। আৰু বাবু এনেকৈ আছে, হয়তো ইমান গৰম, এইকেইদিন সাংঘাতিক ৰ'দ, এইফালে স্কুল থাকে, স্কুলৰ পৰা আহোঁতেও ৰ'দ পায়, ৰাতিপুৱা টিউচন থাকে, বা ৰ'দটোৰ মেইনলি ইমান গৰম, হয়তো সেই গৰমৰ কাৰণে হ'ব পাৰে। আৰু বাবুৰো স্কুলৰ পৰা আহোঁতে বহুত ৰ'দ পায়, চাওঁতে যেনিবা সি গাড়ীত যায়, হেৰিত কাৰত যায়, সিমান এটা তাৰ প্ৰব্লেম নহয়, আহোঁতে বাইকত আহে, সেইকাৰণে হয়তো পূৰা ৰ'দটো পৰে তাৰ গাত, সেইকাৰণে তাৰ মানে কি ক'ম এতিয়া ক'বলৈ হেৰি নাই, মানে ৰ'দৰ কাৰণেই জ্বৰ হৈছে নে কি, আৰু তথাপিও টেবলেট আনোতে ফাৰ্মাচীৰ পৰা আনিছে, কৈছে ফাৰ্মাচিষ্টে যে বহুতৰে এনেকুৱা ধৰণৰ জ্বৰ হৈ আছে, বেছি ভয় খাব নালাগে বুলি কৈছে। তথাপিও আৰু মা হিচাপে এইখিনি অকণমান টেনশ্যন থাকিব বা হৈ থাকিবই আৰু। এতিয়া ইহঁত দুটা বাৰু শুই থাকক, আৰু যিহেতু আজি জন্মাষ্টমীয়ে বজাৰ চজাৰ আনিছে, কিন্তু মইহে একো কৰিব পৰা নাই এতিয়ালৈকে, অকণমান গৈ পেলাই প্ৰথমতে যি যি আনিছে সেই বজাৰ চজাৰখিনি ঠাক ঠিক কৰোঁ, আৰু অকণমান পাৰোঁ যদি জন্মাষ্টমীৰ কাৰণে ভগৱানৰ ওচৰত শৰাই এখন দিয়াৰ কাৰণে চেষ্টা এটা চলাম আৰু। আৰু এইখিনি মানে কি, মই পূজাৰ যা যোগাৰখিনি ঠিক কৰাৰ আগতে আৰু এটা কথা মনত পৰি গ'ল, সেইকাৰণে আকৌ কৈ দিওঁ। হয়তো কিছুমানে ভাবিব পাৰে কেনেকুৱা মাক এজনী, বাচ্চা দুটাৰ জ্বৰ উঠি আছে, তেওঁ ভ্লগ বনাই আছে বা এইখিনি নকৰিলেও হ'ল হয়, কিন্তু যিহেতু মই ভ্লগ বনাওঁ, মই ভিডিঅ' বনাওঁ, আৰু মোৰ যিখিনি ভিউৱাৰ্ছ বা ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকে সদায় জানিব বিচাৰে আমাৰ ঘৰখনৰ পৰিৱেশটো, বা মই কি কৰি আছোঁ, কি কৰি থকা নাই, বা সেইখিনি মই তেওঁলোকক মোৰ জনোৱাৰো ইচ্ছা যায়। সেই গতিকে অসুখ বিসুখ হ'লেও মই মাজে মাজে এনেকৈ ব্লগ চ্লগ বনাই থাকোঁ আৰু মানে মোৰ নিজৰ আপডেটখিনি দি থাকোঁ। এতিয়া কিন্তু মই কিটচেনলৈ যাওঁ, বস্তু চস্তুবিলাক ঠাক ঠিক কৰোঁ, আৰু ইহঁত দুটা শুই আছে, শুই থাকক। এতিয়া এইটো পানীত গুলি পেলাই খুৱাই দিওঁ দুয়োটাকে। এইটো লোৱা অলপ লগে খাই থাকিবা। মাতো অ প্ৰিয়া, এইটো লোৱা অলপ অলপকৈ খাই থাকিবা পানীটো, হা লোৱা। বুটখিনিয়ে আগতীয়াকৈ মানে ৰাতিপুৱাই তিয়াব লাগিছে, দেৰিয়ে হৈ গ'ল, এতিয়া বুটখিনি তিয়াই ইয়াতে গোঁসাইৰ ওচৰতে থৈ দিছোঁ। আকৌ মাজতে আহি এবাৰ চাই ল'লোঁ মিস্ত্ৰীসকলে কি কৰি আছে, যিহেতু ঘৰৰ কাম চলি আছে, ভাঙা চিঙা কিবা কিবি ৰিপেয়াৰিঙৰ কাম, আৰু মিস্ত্ৰীসকলে এইখিনি কাম কৰি আছে দূৰৰ পৰা, এনেই এবাৰ চকু ফুৰাই চালোঁ, আৰু এতিয়া ময়ো লাগি যাওঁ মোৰ বাকীখিনি কামত, আৰু এখেতসকলে কৰি থাকিব পাৰোঁ। ইয়াৰ আৰু চব কামি নিজে কৰিব, থাৰ্মোমিটাৰ মুখত দিয়া নহয় আমাৰ, এনেকৈ কান্ধৰ তলতে লওঁ, আৰু ডিজিটেল থাৰ্মোমিটাৰ নাই আমাৰ। প্ৰিয়াৰ গাটো গৰম গৰম আছিলে, কিন্তু তাইৰ 102 আছে এতিয়া, ডাঙৰ কথা হৈ গ'ল, দুয়ো তাৰে হা বাবু,
গুড ইভিনিং। আর এটা সন্ধ্যা আছে, 6টা বাজিছে, আর ইহ দুটা এতালে একই খোয়া নাই, মানে খাই আছে ভাত টা, দুপুরিয়া একো নাখালে, জুস টুস এনেকুয়া ধরনের বস্তুবুর খাই আছে। আর এটা দুটারে অ্যান্টিবায়োটিক খাব লাগিব, সে গতি কিবা একটা পেট ভরা খাব লাগে, আর পেট ভরা খাব লাগিলে ভাত নাখায়। এটা ইহতক দি দিও ব্রেড। আর এটা ইহতে এখানে বাবু অকনমান গাটো এটা ভাল লাগিছে না। আর এটা এটা একজনে যে জিয়ে খা, জে মেদে খুয়া, মে নিজে খুয়া, যে খুয়া এনে খা, মানে গোহাই চাকি দেখি জ্বলা হ যদি মোট যদি নারিকল লাগে দিন দিয়ে তো না হয় নাকি, হব ইয়াতে নারিকল লাগিলে দিন মই বাবু নারিকল লাগিব ইয়াতে। আর ইফালে আমার বাবু আহি গেছে এতিয়া, এতিয়া কেনেকুয়া পাইছে গাটো? ভাল পাইছে, কাটিলো নারিকল চুলি এনে এইখিনি তাৰমানে তাৰ দীঘল হৈছে, চুলি কাটিব যোৱাই হোৱা নাই, সেইকাৰণে ভাবিলো আজি আমাৰ ঘৰৰ কৃষ্ণটোক নাৰিকল এটা লৈ লওঁ, নাৰিকল এটা লৈ ল'ব দিছে খালো। আৰু দুয়োটাই যিহেতু গাটো বেয়া, গোহাঁইক চাকি তাকি দিলোঁ বা মা প্ৰসাদ দিলোঁ, কিন্তু একো বিশেষ বনোৱা নহ'ল, পায়স চায়স আনকি বনোৱা নহ'ল, বনাম বুলি ভাবি আছিলোঁ, পায়স হালোৱা পুৰি এনেকুৱা ধৰণে কিবা কিবি কৰিম বুলি ভাবিছিলোঁ, কিন্তু যিহেতু দুয়োটাৰে গাটো বেয়া, ইমান মানে অসুখ হৈ আছে, মনটো নগ'ল যে সেইখিনি কৰিম আৰু, ভগৱানক এনেই মানে সেৱা সন্মান কৰিলোঁ বা এনেই অলপমান ফল মূল বুট সেনেকৈ দিলোঁ আৰু, বিশেষ একো কৰা নহ'ল, বাইদেউক নধৰিব প্ৰভু কৃষ্ণ। আৰু ইহঁত এতিয়া ইমান গাটো বেয়া হৈ আছে, জ্বৰটো 102 103 এনেকুৱা মাৰি আছে দুয়োটাৰে, সেইকাৰণে মানে মন নগ'ল এইবোৰ কৰিবলৈ। আজি আমাৰ ঘৰৰ এইটো কৃষ্ণ হয়নে, খাই দিয়া গোটেইখিনি খাই দিয়া বাবা। আৰু এতিয়া দুয়োটাকে ঔষধ চৌষধ খোৱা লোৱা হৈ গ'ল, পূজা চূজাও কৰিলোঁ, মানে সাধাৰণকৈ আৰু জন্মাষ্টমী বুলি গোহাঁই আগত শৰাই চৰাই দিলোঁ, সেইখিনি এনেকৈ কৰিলোঁ, একো বিশেষ বনোৱা নহ'ল আৰু, মানে মনটোৱে নগ'ল বনাবলৈ। আৰু এতিয়া গাটো ভাল পাইছে বাবুৱে অলপ, আৰু এণ্টিবায়'টিক আৰম্ভ হৈছে, যেতিয়া কোৰ্চটো কমপ্লিট কৰিব লাগিব। আৰু এইফালে প্ৰিয়া আছে এনেকৈ বিচনাতে, এতিয়া কি কৰোঁ আৰু, ইহঁতৰ লগতে অলপ বহোঁ। আৰু আজি ভ্লগটো জন্মাষ্টমী বুলি বনাইছিলোঁ, আৰু লগতে আজিৰ ভ্লগটো এইখিনিতে সমাপ্ত কৰিছোঁ, বাই।